Hello students, this is part 11 of our topic-wise journey of the chapter Polynomials. I hope তোমালোকে already part 10 to চাই আহিছা because আমি step by step concept বোৰ build কৰি গৈ আছো আৰু last video টোত আমি discuss কৰিছিলো algebraic identity use কৰি কেনেকৈ polynomial এটা expand কৰিব পাৰি আৰু আমি চাইছিলো কিছুমান concept based questions. So যদি তোমালোকে সেই ভিডিওটো মিস কৰিছা then pause this video এবাৰ আগতে সেই ভিডিওটো গৈ চাই লোৱা and concept খিনি এবাৰ clear কৰি লোৱা and then come right back. এই ভিডিওটোৰ লিংক তোমালোকে ডেসক্ৰিপশন আৰু পিন কমেন্টত পাই যাবা এন্ড আজি ভিডিওটোত আমি আৰু কিছুমান কোৱেশ্চন চাম বেসড অন এলজেব্ৰিক আইডেন্টিটিজ সো লেটস কন্টিনিউ এতিয়া লাষ্ট ভিডিওত আমি ডিসকাস কৰিছিলো x + a * x + b আইডেন্টিটি কেনেকৈ এপ্লাই কৰিব লাগে আৰু x² - y² আইডেন্টিটি কেনেকৈ এপ্লাই কৰিব লাগে এন্ড তাৰ লগতে আমি কিছুমান নিউমেৰিকেল কোৱেশ্চনছো কৰিছিলো সেই আইডেন্টিটি কিটা ইউজ হোৱা এতিয়া আজি ভিডিওটোত আমি চাম যে যদি তিনটা কোয়ান্টিটি থাকে সেইকিটা কেনেকৈ এক্সপান্ড কৰে সো ফৰ্মুলাটো তোমালোকে অলৰেডি জানা সো এতিয়া সেই ফৰ্মুলাটো ইউজ কৰি পেলাই এইকিটা আমি এক্সপান্ড কৰিম ঠিক আছে সো এবাৰ ভালদৰে চোৱা সো ইয়াতে আছে x + 2y + 4z হোল স্কয়াৰ তাৰ মানে ইয়াতে এটো আছে মোৰ x ৰ ভ্যালু এটো y ৰ ভ্যালু আৰু এটো z ৰ ভ্যালু x + y + z হোল স্কয়াৰ ফৰ্মত আছে সো এটো কেনেকৈ লিখিম ফাৰ্ষ্টতে কি হ'ব x² প্লাস সেকেন্ড আছে y² সো ইয়াতে y মানে আছে 2y সো এই গোটে 2y টোৰ ওপৰতে স্কয়াৰ আহিব প্লাস z² সো ইয়াতে z মানে আছে 4z সো গোটেটোৰ ওপৰতে স্কয়াৰ আহিব যেটো কোয়ান্টিটি থাকে সেই কোয়ান্টিটিটোৰ ওপৰতে স্কয়াৰ আহি যাব প্লাস 2xy সো 2 into x into y y মানে আছে মোৰ 2y plus 2yz so 2y and then z মানে আছে 4z and then plus 2zx z মানে আছে মোৰ 4z multiplied by x x মানে তো মোৰ x এ আছে right so এটো হল আমাৰ x² plus square to দুইটাৰ ওপৰত এপ্লাই হ'ব so 4y² plus square to দুইটাৰ ওপৰত এপ্লাই হ'ব so 16z² plus 2 to the 4xy plus 2 to the 4 4 4 the 16yz plus 4 to the 8zx bas এই ডাঙৰ এক্সপানশনটো আমি কিমান ইজিলি দুটা স্টেপতে কৰি দিব পাৰিলো সো এইকিটা ফৰ্মুলা কিটা হেকাৰণে বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে সো এটো ক্লিয়াৰ হৈছে তোমালোকৰ এটা নেক্সট দুটা সোৱা নেক্সট দুটা কোৱেশ্চনত কি আছে কিন্তু মাইনাস আছে আৰু তিনটা কোয়ান্টিটিত আমাৰ মাইনাসৰ কাৰণে ফৰ্মুলা নাছিলে সো আমি যেনেকৈ x + a আৰু x + b থাকিলে তাক আমি নেগেটিভ থাকিলেও যেনেকৈ তাক পজিটিভত কনভাৰ্ট কৰি লও তেনেকৈ আমি এটোকো কৰি লম আমি সো এটা কেনেকৈ লিখিম আমি twice x plus ওই -y টো ব্র্যাকেটত সোমাই দিও plus z whole square এটো হবো এটা সোয়া twice x whole square হবো because this is x square plus minus y square so eto hobo more y square and then z mane to z e ase z square then ahi jabo ki plus 2xy so 2xy plus 2yz and then plus 2z into x so which is twice x বুজি পাইছা তোমালোকে এটা মই x y আৰু z টো নিলিখাকেও মই ডাইৰেক্টলি কৰি যাব পাৰিছো আই হোপ তোমালোকেও পাৰি আছা এটা সোয়া স্কয়াৰ দুইটাৰ ওপৰত এপ্লাই হ'ব সো এটো হ'ব 4x² প্লাস মাইনাস নম্বৰ নেগেটিভ নম্বৰৰ ওপৰত যদি স্কয়াৰ থাকে সো নেগেটিভ টো গুচি যায় সো দিস ইজ y² plus z² then plus a minus a হৈ যাব minus 2 to the 4xy plus a minus a হ'ব minus 2yz and then এটা গোটেইটা পজিটিভ আছে সো প্লাস 2 to the 4zx I hope তোমালোকে এটো বুজি পাইছা যদি প্লাস থাকে তেতে হলে তো কথা নাই যদি মাইনাস থাকে তেতে হলে কি কৰিম ব্র্যাকেট দি মাইনাস টু ব্র্যাকেটৰ ভিতৰত সোমাই লম and then we will apply the same formula and then lastত ক্যালকুলেশন কৰোতে প্লাস মাইনাস জি থাকে হেতু কৰিলে হল আমি ঠিক আছে so then আমি আহো এটো কোৱেশ্চন চাও এটো তো সেম আছে আমাৰ minus twice x মই ব্র্যাকেটৰ ভিতৰত লৈছো plus 5y plus minus 3z whole square so ইয়াৰ কাৰণে মোৰ x আছে minus twice x y আছে মোৰ 5y আৰু z আছে মোৰ minus 3z so formula মতে কি আছিল এটো হৈ যাব x² plus y² plus
z square plus 2 into x into y plus 2 into y into z plus 2 into z into x. এটো অলপমান কনফিউজিং হ'ব পাৰে তোমালোকৰ কাৰণে, সো এইবোৰ কোৱেশ্চন বাৰবাৰ ভালকে প্ৰেক্টিস কৰিবা। সো নেক্সট আছে আমাৰ কি a স্কয়াৰ সৰি x স্কয়াৰ প্লাস y স্কয়াৰ প্লাস z স্কয়াৰ। সো ইয়াতে স্কয়াৰটো দুইটাৰ ওপৰতে এপ্লাই হ'ব। সো ইয়াতে লিখিম মই 4x স্কয়াৰ 25y স্কয়াৰ plus 9z square. Next, so plus a minus a হৈ যাব minus 2 to the 4, 4 5 the 20 xy. Next again plus a minus a minus 2 5 the 10, 10 3 the 30 yz আৰু plus a minus a minus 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 plus, so last হৈ যাব plus 2 3 the 6, 6 2 the 12 zx. I hope তোমালোকে এটো কোৱেশ্চন বুজি পাইছা। মই এই কোৱেশ্চনটো কাৰণে জাস্ট লিখি দিও তোমালোকক যে this is x, this is y and then this is z. So ইয়াতে কি আছে x square y square z square 2xy 2yz and 2zx. Clear হৈছে? And then তাৰ লগতে তোমালোকে a plus minus of multiplication খিনি অলপমান কেয়াৰফুল হ'বা। আচ্ছা এই কোৱেশ্চনটোৰ এই যেটো সেকেন্ড আৰু থাৰ্ড কোৱেশ্চন আছিল ইয়াৰে এটা কোৱান্টিটি মাইনাস আছিল ন। ইয়াতে তোমালোকে এটা বস্তু চোৱা য'ত মাইনাস থাকে, এটা বস্তু তোমালোকে জানা যে প্লাসে মাইনাসে তো মাইনাস হ'বই, হয়নে? কিন্তু চোৱা যেটো কোৱান্টিটিত মাইনাস আছিল লাইক ইয়াতে y মাইনাস আছে ন। সো ইয়াতে য'ত য'ত y আছে সেইটা কোৱান্টিটি কি হৈ গৈছে নেগেটিভ হৈ গৈছে। এই বস্তুটো মনত ৰাখিবা, ফ্যাক্টৰাইজেশন কৰোতে বহুত কামত আহিব, ঠিক আছে? চলো এতিয়া আহা আমি আৰু এটা কোৱেশ্চন চাও, হেতু হল এই কোৱেশ্চনটো 1/4a minus 1/2b plus 1. So এটুক মই সিম্পলিফাই কৰি কেনেকৈ লিখিব পাৰিম? This is a/4 লিখিব পাৰিম ন 1/4 into a মানে a/4 plus minus b/2 এটো এনেকৈ লিখিব পাৰিম নে plus 1 whole square, right? So মোৰ কাৰণে এটো হৈ যাব x, এটো হৈ যাব y, এটো হৈ যাব z, ঠিক আছে? So ফার্স্টতে আছিল আমাৰ a square plus b square মানে y square plus z square plus 2x y plus 2y z and 2z into x, ঠিক আছে? এটা কি কৰিম সিম্পলিফাই, স্কয়াৰটো দুইটাৰ ওপৰত এপ্লাই হ'ব। সো a square by 16 plus b square by 4 because মাইনাসৰ ওপৰত স্কয়াৰ থাকিলে তো লাভে নাই মাইনাসটো ৰাখো plus 1। এতিয়া কি কৰিম ফাৰ্স্টতে সিম্বল কিটা চাম, প্লাসে মাইনাসে হৈ যাব মাইনাস, তাৰপিছত নাম্বাৰস কিটা চাম। এটা মই দেখা পাইছো যে এইটো 2 আৰু এই 2 টো ক্যান্সেল গৈ আছে, ক্যান্সেল কৰি দিলো, থাকি গল কি ab by 4 again প্লাসে মাইনাসে মাইনাস, এইটো 2 আৰু এই 2 টো ক্যান্সেল গৈ আছে, সো এটো হৈ যাব কি only b plus ইয়াতে সোয়া 2 আৰু এই 4 টো ক্যান্সেল গৈ আছে, সো this is a by 2। ইজি আছিল কোৱেশ্চনটো টেকনিক্যালি ইজি হয়, জাস্ট ইয়াতে কি হয় 1/4a minus 1/2b এনেকে দিয়া কাৰণে তোমালোকৰ দেখাত লাগিব পাৰে যে এটো বহুত টান কোৱেশ্চন হ'ব, বাট কোৱেশ্চনটো ইজি বিকজ সব কোৱেশ্চনে এটাইতো ৰুল ফলো কৰি আছে যেটো তাৰ ফৰ্মুলা হয়। সো সেই কাৰণে কোৱেশ্চন যিমানে ডাঙৰ নহওক কিয় বা যিমানে অদ্ভুত টাইপৰ ভ্যালু নিদিয়ক কিয় হি ৰুলটো সেমে ফলো কৰিব। সো তোমালোকে যদি এবাৰ বেসিক খিনি ক্লিয়াৰ কৰি লোৱা বা এবাৰ যদি ৰুল খিনি শিকি লোৱা তাৰপিছত তোমালোকে চাবা যিকোনো ধৰণৰ কোৱেশ্চন তোমালোকৰ কাৰণে সলভ কৰিব ইজি হৈ যাব, ঠিক আছে? নেক্সট এটা আহিল কিউবৰ কোৱেশ্চন 2x plus 1 whole cube। সো এটো কি ইউজ কৰিম, আমাৰ কোনটো ফৰ্মুলা ইউজ কৰিম? এটো আমি ইউজ কৰিম x plus y whole cube ফৰ্মুলা ইউজ কৰিম, হয়নে? আই হোপ তোমালোকে এটা ফৰ্মুলা এটা লিখি লৈছা ভালদৰে। সো কি আছিল ফৰ্মুলাটো? a cube plus b cube plus 3 এবাৰ x ৰ ওপৰত স্কয়াৰ আহিব multiplied by 1 আৰু এবাৰ 1 ৰ ওপৰত স্কয়াৰ আহিব বাকি কিটাৰ লগত মাল্টিপ্লাই হ'ব।
So etu formula to মই লিখি দিও because first time কৰি আছো x cube plus y cube plus 3x square y বা multiply to নিদিলে হৈ যাব আৰু 3x y square বুজি পাইছা তোমালোকে so next আছে আমাৰ ইয়াতে কিউব কৰিব লাগে এটা কিউব তো দুইটাৰ ওপৰতে এপ্লাই হ'ব so এটো হৈ যাব 8x cube plus 1 plus 3 into square দুইটাৰ ওপৰতে এপ্লাই হ'ব so this is 4x square into 1 so 3 into twice x into 1 এটা বাস multiply কৰি দিলে হৈ গল 8x cube plus 1 plus 4 3s are 12x square and then 3 2s are 6x বাস এইখিনি হৈ গল আমাৰ answer I hope তোমালোকে বুজি পাই আছা যে আইডেন্টিটি কিরা কেনেকে এপ্লাই কৰিব লাগে সো কি হয় মই ফাৰ্ষ্টতে এবাৰ কি কৰি এনেকে লিখিলো কোনটো x হ'ব কোনটো y হ'ব কোনটো z হ'ব এবাৰ যেতিয়া এইখিনি বস্তু ভালদৰে লিখি লবা বাকিখিনি তো জাস্ট ফৰ্মুলা তাৰ কাৰণে ফৰ্মুলাটো জানাটো বাৰু দৰকাৰ হয় next আছে 3 by 2 into x plus 1 whole cube so এটো মই কি লিখিম এটো মই 3x by 2 plus 1 whole cube কৰি লিখিলো মোৰ কাৰণে ইজি হ'ব then কি হ'ব এটো a cube plus b cube plus 3x square y আৰু 3x y square এবাৰ x ৰ ওপৰত স্কয়াৰ আহিল এবাৰ y ৰ ওপৰত স্কয়াৰ আহিল বাস কিউব কৰিম এতিয়া সবকে কিউব কৰিব লাগিব সো 3 কিউব মানে 27 x কিউব মানে তো x কিউব আৰু 2 কিউব মানে হৈ গল 8 plus 1 plus 3 into এটো হৈ যাব কি সবকে স্কয়াৰ কৰিব লাগিব so this is 9x square by 4 multiplied by 1 আৰু এটো কি কৰিম এটো আমাৰ 3 into 3x by 2 into 1 কৰিলে হল so this is equal to 27 by 8 x cube plus 1 plus এটো কিমান হ'ব 3 9 যা 27 আৰু কাটা কাটি তো না যায় so 27 by 4 x square plus 3 3 যা 9 by 2 x হৈ গল এটো আমাৰ হ'ব आंसर বুজি পাইছা তোমালোকে I hope তোমালোকে বুজি পাই আছা তোমালোকৰ কাৰণে এখিনি এতিয়া ইজি হৈ পৰিব যদি হে তোমালোকে ভালদৰে প্ৰেক্টিস কৰা এতিয়া হা আমি চাও লাষ্ট কেটামান expansion based question using identity তাৰ পিছত আমি কৰিম factorization তো হ'ব কি ইয়াৰে উল্টা so চলো এতিয়া আহিল আমাৰ 1 plus 102 whole cube 102 whole cube মানে আমি কি লিখিব পাৰিম না আমি 100 plus 2 whole cube বুলি so a plus b whole cube formula আহি গল মানে x plus y whole cube formula আহি গল so ইয়াতে হৈ যাব x cube plus y cube plus 3x square y plus 3x y square right এবাৰ x ৰ ওপৰত স্কয়াৰ আহিব এবাৰ y ৰ ওপৰত স্কয়াৰ আহিব বাস ইয়াতে 100 ত আছে দুটা 0 কিউব কৰিলে কিমান আহি যাব কিউব মানে 3 so 3 2 যা 6 zeros আহি যাব 1 0 ইয়াতে দুটা 4টা হল ইয়াতে হৈ গল 6টা 0 plus 2 cube মানে হল 8 plus আচ্ছা 3 2 যা 6 multiplied by 100 square মানে হৈ যাব 1 ৰ পিছত 4টা 0 plus so 2 square মানে 4 4 3 যা হৈ যাব 12 multiplied by 100 so এটা আমি কি লিখিম 1 ৰ পিছত 6টা 0 লিখি দিও plus 8 plus 6 ৰ পিছত 4টা 0 লিখি দিও plus 12 ৰ পিছত 2টা 0 লিখি দিও এটা এটো আমি এড কৰিলে হৈ গল so এডিশন তো ইজি বস্তু বেছি টাইমও না যায় so এবাৰ লিখি ললে কি হ'ব যেটো সিলি মিস্টেক হোৱাৰ চান্স আছিল বা যদি এডিশনত কিবা ভুল হোৱাৰ চান্স আছিল হেতু আমাৰ নোহোৱা হৈ যাব ঠিক আছে তো সো 102 কিউব নকৰাকে ইয়াৰ আনসাৰটো ইমান ইজিলি উলাই দিব পাৰিছো আমি হয়নে নেক্সট আছে 998 হোল কিউব 998 মানে কি মই তাক 900 plus 98 তো লিখিব পাৰো বাট দেন এটো বহুত ডাঙৰ হৈ যাব 990 plus 8 তো লিখিব পাৰো হেটো বহুত ডাঙৰ হৈ যাব সো মই কি কৰো মই লিখো 1000 minus 2 কৰি এটো মোৰ কাৰণে বেছি ইজি হ'ব হয়নে সো এটো কি হল আছে x minus y whole cube সো ফাৰ্ষ্টতে কি আছিল x cube সিম্বল কেটা মই দি আছো তাৰ পাছত আছিল y cube তাৰ পাছত আছিল 3x square y and then 3x y square যেহেতু মাইনাস আছে কি আছিল
first to plus, then minus minus, and then plus, right? So eto hoy jabo 1000 ৰ 3টা 0 আছে, কিউব কৰিলে কিমান 0 হ'ব? 9টা 0 হৈ যাব। 1 2 3 4 5 6 7 8 9 minus 8 minus 3 2 are 6 into 1 2 3 4 5 6 2 2 are 4 3 are 12 multiplied by 1000. So 1 0 2 0 3 4 5 6 7 8 9 minus 8 minus 6 1 2 3 4 5 6 plus 12,000. Okay, ইয়াতে আমি প্লাস কিটা আগতে কৰি লও। ইয়াতে ইটো নম্বৰৰ লগত 12,000 টো এড হ'ব। সো ইটো হৈ যাব 1 1 2 3 4 12,000 minus 8 minus 60 lakh. So ইটোতে কি হ'ব আমাৰ ডিজিট কিটা আমি এডে কৰিম। সো এটো হৈ যাব 6 1 2 3 4 5 8 9 9 4 0 1 1 9 9 2. So বহুত ডাঙৰ আনসাৰ, ক্যালকুলেশন তো ডাঙৰ আছিল, বাট দেন আমাৰ কাৰণে টেকনিক্যালি ইজি আছিল। নহলে 998 কিউব কৰিব গলে তাক 3 বাৰ মাল্টিপ্লাই কৰিলে এনে ইমান মাল্টিপ্লিকেশন কৰিব লাগিল হয়। সো তাতকে আমি প্লাস মাইনাস কৰি আনসাৰ খিনি উলাই দিছো। সো আই হোপ তোমালোকৰ কাৰণে এই আইডেন্টিটি খিনি এতিয়া ইজি হৈছে। আইডেন্টিটি কেনেকৈ এপ্লাই কৰিব লাগে, আইডেন্টিটি এপ্লাই কৰি কেনেকৈ ভ্যালুজ উলাব লাগে তোমালোকে এইখিনি গম পাইছা। এইখিনি কোৱেশ্চন তোমালোকে ভালদৰে বাৰ প্ৰেক্টিস কৰিবা যাতে একো ধৰণৰ কনফিউজন নাথাকে বা একো ধৰণৰ সিলি মিস্টেক হোৱা চান্স নাথাকে। আৰু তোমালোকে যাতে আইডেন্টিটি কিটা ভালকে তোমালোকৰ মনত থাকে। এটা নেক্সট ভিডিওটোত আমি সাম আইডেন্টিটি ইউজ কৰি ফ্যাক্টৰাইজ কেনেকৈ কৰে। সো এটো বহুত ইম্পৰ্টেন্ট টপিক হয়। সো তাৰ কাৰণে এইখিনি বস্তু ভালদৰে এবাৰ শিকি লোৱা। And I will see you in the next video. If you are still here, then you are not just surviving math, you are learning it. Drop any emoji in the comment section. Jodi tumi aji kiba eta notun bostu hikibo parila aru ei video to tomar classmates ba friends ok share koribole napahoriba june mathematics beya paয়. And I will see you in the next one.